So hello everyone, I'm back with my show Know with Naina, and today I have the second series, which is the homemaker series, and there I have with me Jhuri Saikia ma'am. So you can put up any questions for her if you want, and yeah, I'll be mentioning your name and along with that your question. So yeah, we'll be adding her up in just a few minutes. Okay, so we'll be trying to take Jhuri ma'am live with us. So you can post up your you can put up your questions over here. So hello ma'am. Hi Drishti, how are you? Ki khobor? I'm fine. How are you? Bhal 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 bhale asu. Aru kwa. So lockdown kene kwa choli ase? Lockdown ase, ghorote kam bur kori asu, mane professional kam bilakor plannings aru nijor ghoror kam ghor family jiman ki manukini ase sobor logot. Tenake kori asu aru. Okay, by the way apni lockdown ki kori palai spend kori ase time for? Lockdown to akoman homoy family logot jai ghorot asu ite ghor kam bila korbole karon itia to ghor maid seidor kotha bila ko nai itia sobai mili ekalage kam bila koru aru tar logote jibilak mor itia professional kam jiman khini itia ase tare man lockdown khulile ki korim ba itia online kiba kibi kenoka kisan planning kisoman rakhisu hebur itia take planning bor kori asu aru. Okay, so first of all let me introduce you to my viewers. সকলে আপনার চিনি পায় অলরেডি জুরি সাইকিয়া ম্যাম, শি ইজ অ্যান এন্টারপ্রেনিওর লগতে সানশাইন প্রফেশনাল একাডেমি সবে জানে জনাজাত আমার গুহাটি, গতি ডিরেক্টর আর গোল্ডেন শ্রাল্ড রাইট আপনার যেহেতু নতুন স্টার্ট করেছে গতি এভরিওয়ান লাভ টু চিল আউট দেয়ার সো সবে চিনি পায় গতি আপনার এই গোটে জার্নি টু হয় তো যেহেতু গোটে জার্নি টু আপনার ইমান খিনি কাম একেলগে চলাই আছে সো চাইল্ডহুড অর পা এখিনি বস্তু কেনেকুৱা আছে জার্নি মানে কি হবলে মন আছিলে? হ্যাঁ অকমান মানে অলপ সাডেন কিছুমান কিছুমান বেলেগ বেলেগ ধরনৰ মানে টার্ন কিছুমান ললে লাইফ টু যেনেকে মই আজি যিটো যিমানখিনি এইখিনি কামখিনি কৰি আছো সেইবোৰ কেতিয়াও খুব প্লেন ৱেইট মই কেতিয়াও কৰাই নাই প্ৰথম কথা কাৰণ সদায় পঢ়া শুনা কৰিলো পঢ়া শুনা কৰিব মই ইংলিছ লিটাৰেচাৰত মাষ্টাৰ্ছ কৰিলো বি এড কৰিলো ভাবিছিলো টিচিং লাইনত যাম কিন্তু যোনটো চখ আছিলে মেক আপ কৰাৰ বা কিবা সেইটো তাৰমানে টিচিং লাইনতে ৰাখিলো কিন্তু মানে মেক আপ ৰিলেটেড প্ৰথমতে আৰু তেনেকে চানশাইন প্ৰফেচনেল একাডেমি ষ্টাৰ্ট হ'ল আৰু লাহে লাহে আমি আৰু কোৰ্চেছ কিছুমান এড অন কৰিলো তাৰ লগত মুঠতে টিচিং ৰিলেটেড বাট মানে অলপ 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 চখ টাইপৰ টিচিং কৰিছো এতিয়া. ওকে ওকে বাই দ্য ৱে সানশাইন প্ৰফেচনেল একাডেমি এতিয়া অকল মেকআপ বা এইবোৰ ফেশ্বন ইণ্ডাষ্ট্ৰীৰ লগতে জড়িত নাই গতিকে কি কি নিউ কোৰ্চ আছে যদি আমাৰ ভিউৱাৰ্ছক আপুনি কৈ দিয়ে তেওঁলোকৰ কাৰণেও হেল্প হ'ব? আমাৰ এতিয়া বিউটিচিয়ানৰ কোৰ্চ তাৰপিছত মেকআপটো আগতে আগৰ পৰা আছিলে ফেশ্বন ডিজাইনিং ইণ্টেৰিয়ৰ ডিজাইনিং তাৰ ওপৰত লেজাৰ এণ্ড এস্থেটিক্স বুলি এটা আছে এইটো মানে খুব মানে স্কিন এণ্ড হেয়াৰ ট্ৰিটমেণ্ট তাতে আমি হেয়াৰ ট্ৰান্সপ্লাণ্ট পৰ্যন্ত আমি শিকাম মানে মানে ৰেজিষ্টাৰ্ড ডক্টৰ্ছ সকলে তেওঁলোকে আমাৰ ল'ৰা ছোৱালীবিলাকক ট্ৰেইন কৰাব তাৰ উপৰি আমাৰ য়োগা এণ্ড নেচাৰোপেথী আছে সেইটো আজিকালি খুবেই মানে আজিকালি নেচাৰেল হেৰিবিলাকত হাৰ্বেল এইবিলাকত মানুহে খুব হেৰি কৰে মাছাজ এটচেট্ৰা তাৰ উপৰি আমাৰ থাকিব আমাৰ নিউট্ৰিচনৰ কোৰ্চ কিছুমান থাকিব ফিটনেছৰ কোৰ্চ এনেকে অলপ অলপ ইণ্টাৰেষ্টিং কিন্তু মানে এইবিলাক কোৰ্চৰ পৰা মানুহ বহুত বেনিফিট হ'ব নিজৰ চখ লগতে প্ৰফেশ্যন ভালকে কৰিবলৈ এনেকে বেলেগ বেলেগ কিছুমান ৰাখিছো এই কোৰ্চবোৰ ষ্টাৰ্ট হোৱাৰ পিছত জুৰিবাক আমি আৰু ধুনীয়াকে দেখিম এতিয়াতো ধুনীয়াই আৰু ধুনীয়া হ'ব চব কৰিছো বুলি নহয় জানো অ'কে চ' যদি আমি কওঁ গল্ডেন শ্ৰাব ৰাইট আপোনাৰ গতিকে টি বুটি আপুনি যিহেতু ডেট এ নিউ ট্ৰেণ্ড উইচ ইজ মানে এতিয়া হৈ আছে গুৱাহাটীত আৰু আপোনাৰ তাততো গল্ডেন শ্ৰাবত গৈ পেলাই ইটছ লাইক ইউ নাইচ প্লেচ টু চিল মানে উইথ ফ্ৰেণ্ড হওক বা ফেমিলি হওক ত' কেনেকে আহিলে এক্জেক্টলি আইডিয়াটো?
একচুৱেলি মই বিশ্বাস কৰা আজিলৈকে প্ৰফেশ্যন সেইবোৰহে বনাইছো যিটো বস্তু মই নিজে কৰি পেলাই ভাল পাওঁ। প্ৰথম কথা আছে So you চাহ are a খাব chai মন বেছি, lover? চাই লভাৰ ভেৰি মাছ। Okay. হা, Okay. তাৰপিছত সেইটো কাৰণে চাহৰ আৰু লগতে তাৰমানে সদায় এটা এটা এনেকুৱা লাগে নহয়, আমাৰ অসমখন চাহৰে জেগা হয় কিন্তু আমি ইয়াতে কফিৰ প্ৰচলনটো ৰেষ্টুৰেণ্টছ বিলাকত বেছিকে হয়, গতিকে Obviously. কেফে কেফে টাইপৰ, সেইকাৰণে আৰু তাৰমানে কিছুমান ভাবিলো যে মানুহবিলাকৰ বাহিৰৰ মানুহবোৰ খুব আহে, তেওঁলোকে একচুৱেলি ভাবে অসম যেতিয়া ইয়াত বহুত চাহৰ কিজানি খুব ভাল কেফে টাইপৰ এনেকুৱা জেগা আমি যাবলৈ পাম, গতিকে অলপমান কিছুমান মানে অলপ কম আছিলে সেইবোৰ জেগাও। আমাৰ জেগাখন খুব সৰু, গল্ডেন শপ ইজ এ ভেৰি টাইনি প্লেচ Okay. টু হাং আউট, আৰু কিন্তু তাতে আমাৰ 19 টাইপৰ আমাৰ বেলেগ বেলেগ হাৰ্বেল টি বিলাক আছে অসমৰ পৰা, বেলেগ বেলেগ ধৰণৰ চাহ, আৰু আজিকালি বহুত মানে থেৰাপিউটিক কিছুমান মেডিচিনেল মানে হেৰি কোৱালিটি থকা কিছুমান চাহপাত এনেকে নিচিনাকে আমি তেনেকে একচুৱেলি চাহৰ মানে এটা এইখন ষ্টাৰ্ট কৰিলো গল্ডেন শ্ৰাপ। Okay. So there is a comment over here. হা Mayuri Kalita, okay. So she wrote, she is such a sweetheart. So good to see you after a long time, Juriba. Oh, hello. Then there is one more. How's your married life? One more Oh, question from audience. okay. Married life. এতিয়া 18 years old, বিয়া হোৱাৰ 18 Okay, years of long হা time. হা লং টাইম, আৰু মোৰ দুটা ল'ৰা, ডাঙৰটো ডাঙৰটো 16 years, সৰুটো বেছিয়ে সৰু 6 years, আৰু Okay. হাজবেণ্ড, তাৰপিছত মোৰ ইন লজ থাকে, আমি একেটা এনেকে একেলগে থাকোঁ, মোৰ শাহু শহুৰ, গতিকে মানে সেয়াই সব আৰু একেলগে আৰু জইন্ট আমি ফ্যামিলি লাইক জইন্ট ফ্যামিলি, মোৰ ওকে হাজবেণ্ড এটাই ল'ৰা আৰু। আহা হা হা ওকে সো ইফ আই আস্ক ইউ এবাউট মেকআপ ইন্ডাস্ট্রি, তো যেহেতু আপনার সানশাইন প্রফেশনাল একাডেমি আপনি চলাই আছে, গতিকে মেকআপ ইন্ডাস্ট্রি এটা কি হয়েছে ছোৱালী মানুহতকেও ট্রান্সজেন্ডার কমিউনিটি সিহঁতৰ বহুত বেছি মেকআপলৈ আসক্ত, তেওঁলোক বহুতখিনি আছে মেকআপৰ ইণ্ডাষ্ট্ৰীত হয়, তো হোৱাট ডু ইউ থিংক এবাউট দ্য কমিউনিটি, সিমানখিনি মানে আমাৰ ইণ্ডাষ্ট্ৰীত মানুহে বহুত এটা বেলেগ চকুৰে তেওঁলোকক চায়, তো আপোনাৰ ষ্টেণ্ড কেনেকুৱা তেওঁলোকক লৈ, কাম কৰি কেনেকুৱা পায়, ইট চেম উইথ দ্য আদাৰ পিপল নে দেৰ ইজ সাম ডিফাৰেন্স উইথ দ্যাট? মোৰ মই এটা নৰ্মেল জেণ্ডাৰ বুলিয়ে ধৰি লওঁ, সেইটো এটা যেনেকে মেল ফিমেল তেনেকে ট্ৰান্সজেণ্ডাৰ, গতিকে সেইটো কোনো Okay. বেলেগ কোনো হেৰি এটা নহয়, কিন্তু ভগৱানৰ তেওঁলোকৰ ওপৰত কিবা এটা বেলেগ ধৰণৰ আশীৰ্বাদ আছে নাজানো কিয়, ষ্টাইল আৰু ফেশ্বন কনচিয়াছ কিন্তু হয়, সেইটো আমি মানিব Obviously. লাগিব, আৰু Lots যেতিয়াই more. এনেকুৱা ধৰণৰ মানুহবিলাকে যেতিয়াই শিকিছে মেকআপ ফিল্ডত আহে তেওঁলোকে কিন্তু খুব মানে ডেডিকেটেড ৱেত কৰে, যিখিনি কৰে সেইটো মই নাজানো, সেইটো মই ক'বলৈ Obviously. নোৱাৰিম কেনেকে কি, কিন্তু মানে ভগৱানৰ কিবা এটা হেৰি এটা আছে তেওঁলোকৰ ওপৰত, এইবিলাক বস্তু তেওঁলোকৰ খুব বেছি চখ ৰাখে। Okay. So, আমি দেখিছো সানশাইনৰ পৰা বহুত খিনি মানুহ দে আৰ আৰ্নিং দেয়াৰ লাইভলিহুড, ৰাইট? তো এতিয়া বৰ্তমান যদি কাৰোবাৰ এডুকেশ্যনটো ইমানখিনি নহয় যে তেওঁলোকে একদম কোৱালিফাইড কিবা এটা ইউ ন দে কেন এপ্ৰ'চ, তেতিয়া আপুনি ভাবে নে সানশাইনত আহি পেলাই তেওঁলোকৰ হেল্প হ'ব? মানে কেনেকুৱা টাইপৰ কোৰ্চ আপোনালোকে আগবঢ়াব পাৰে তেওঁলোকৰ বাবে, মানে আমাৰ ভিউৱাৰ্ছ বহুত থাকিব পাৰে, তেওঁলোকে হয় জানিব বিচাৰিব পাৰে, হয় তো সামথিং লিটল লিটিল হা আমাৰ একচুৱেলি যিবোৰ কোৰ্চ আছে গোটেইবোৰ স্কিল স্কিল ৰিলেটেডে হয়, হা কাৰণ মানুহৰ এটা Okay. আৰ্টিষ্টিক বা মন এটা বা হবি এটা থাকে, সেইবিলাকৰ ৰিলেটেড বস্তু যিটো বস্তু সেই হবিটোৰ পৰা মানুহে এটা ধুনীয়া প্ৰফেশ্যন কৰিব পাৰে। যেনেকে আমাৰ Okay. মেকআপৰ কোৰ্চটোৰ কাৰণে প্ৰথম কথা কওঁ, মই মেকআপৰ যিটো মোৰ প্ৰথম আৰম্ভণি, মেকআপৰ কোৰ্চৰ কাৰণে আচলতে কোৱালিফিকেশ্যন আমাৰ কোনো কথাই নাই, তেওঁলোকে জাষ্ট মানে Okay. বস্তু যদি অলপমান পঢ়া শুনা কৰিব পাৰে সেইটো কোনো সেইটো কোনো মানে কোনো ক্ৰাইটেৰিয়া কোনো নহয়, এটা মানে বস্তুবিলাক চিনিব জানিব পাৰিলেই হ'ল ধুনীয়াকে, আৰু আৰু তাৰ উপৰি যেনেকে বাকীবিলাক চব কিন্তু হায়াৰ ছেকেণ্ডাৰী লেভেলৰ পৰা ষ্টাৰ্টিং, হা কিছুমান মেট্ৰিক ওকে ৰিলেটেড আছে, যেনেকে বিউটিচিয়ানৰ কোৰ্চ, বিউটিচিয়ানৰ কোৰ্চ বিলাকত 10+ হ'লেই হ'ল, হা সিমানখিনিলৈকে বোলে কলেজ নাই ওকে পঢ়া, বোলে বিউটি বিউটি ফিল্ডত যাবলৈ বিচাৰিছে, তাৰ উপৰি য়োগা নেচাৰোপেথী, য়োগা নেচাৰোপেথীত য়োগা য়োগা কোৰ্চটোত 10+ হ'লেই হ'ল, হা কিন্তু নেচাৰোপেথীত ওকে অলপমান আমি 12+ বিচাৰোঁ, কাৰণ অকণমান হিউমেন এনাটমি চেনাটমি ৰিলেটেড আৰু কিছুমান থাকে, কথা আৰু থাকে তেনেকে ফেশ্বন ইণ্টেৰিয়াৰ এইবিলাক চব 12+, এনেকে খুব সাংঘাতিক কোৱালিফিকেশ্যন থকা ছাবজেক্ট আমাৰ নহয় একচুৱেলি, কেইটামান কোৰ্চ আছে যেনেকে এতিয়া আমাৰ ট্ৰেভেলৰ আমাৰ টুৰিষ্ট গাইডৰ এটা কোৰ্চ থাকিব, টুৰিষ্ট ওকে গাইডৰ কোৰ্চটো আমাৰ কিন্তু গ্ৰেজুৱেট লাগিব,
আৰু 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 তেনেকে মিডিয়া চেলছৰ এটা আছে আজিকালি, কাৰণ মিডিয়া ফিল্ডটো হৈছে বহুত চেলছৰ ওপৰত বহুত ডিপেণ্ডেণ্ট, গতিকে সেই বস্তুটোত গ্ৰেজুৱেট লাগিব। এনেকে কিছুমান খুব কম 2-3টা কোৰ্চ আছে, বাকীবিলাক চব কিন্তু হায়াৰ ছেকেণ্ডেৰী পাছ, আৰু কিছুমান 10+, আৰু কিছুমান মানে কোৱালিফিকেশ্যনটোৰ কোনো কথাই নাই। Okay, that's a very actually appreciate. আৰু লগতে আপোনাক কংগ্ৰেট, ইমান কেইটা কাম আপুনি একেলগে কৰি আছে ফৰ দেট, ইউ ন, এণ্ড অলছো ইমান কেইটা নিউ কোৰ্চ আপুনি লগ লগাই আছে এতিয়া সানশাইনত, চ' কংগ্ৰেচুলেশ্যন ফৰ দেট ফাৰ্ষ্ট অফ অল। থেংক ইউ দৃষ্টি। অ'কে, চ' ৱাই ডু ইউ থিংক মানুহে সানশাইন চুজ কৰিব লাগে? এটাতো বহুত আছে ন গুৱাহাটীত, ধৰক আপুনি মেকআপ একাডেমি, চ' ৱাই সানশাইন? চানশাইন বুলি কওঁ, মই প্ৰথম কথা কওঁ, শিকাইটো আছে, চবেই ভালকে শিকাই আছে, কিন্তু আমি কিছুমান বস্তু প্ৰফেচনেলিজম আমি বহুত বেছি মেইনটেইন কৰোঁ। আমি এটা এজন মানুহক যদি চাপ'জ কোনোবাই মেকআপ শিকিব আহিছে, আমি মেকআপ শিকোৱাৰ লগতে তেওঁ নিজকে কেনেকে মাৰ্কেট কৰিব, কাৰণ আজিকালি মাৰ্কেটিং চেল্ফ মাৰ্কেটিঙৰ ওপৰত বহুত জোৰ দিব লাগে। আমি প্ৰফেচনেলিজমটো পুৰা শিকাওঁ, তাৰ উপৰি আমাৰ প্ৰত্যেকটো পাৰ্চনেলিটি ডেভেলপমেণ্ট, এজন মানুহে কম পঢ়া শুনা হব পাৰে কিন্তু তেওঁৰ তাতে পাৰ্চনেলিটি থাকিব লাগিব, কেনেকে কথা পাতিব লাগিব, কেনেকে এপ্ৰচ কৰিব লাগিব, আমাৰ সেইবোৰ স্পেচিয়েল ক্লাছ থাকে। আৰু তাৰ উপৰি আমাৰ 100% আমি জব এচিষ্টেঞ্চ আৰু ইণ্টাৰ্ণশ্বিপৰ ফেচিলিটি দুয়োটাই আছে, কিন্তু জব এচিষ্টেঞ্চটোত অকণমান কিছুমান অলপমান ডিপেণ্ড হব লগা হয়, কাৰণ কোম্পানীবিলাকে তেওঁলোকে আফটাৰ ইণ্টাৰভিউ তেওঁলোকে তেনেকে কি কৰে সেইটো বেলেগ, কিন্তু ইণ্টাৰ্ণশ্বিপ 100%, 100% ইণ্টাৰ্ণশ্বিপ। তো তাতে কোনোবা চাপোজ বিউটিচিয়ানৰ কোৰ্চ কৰিলে, তেওঁলোকে তেওঁ বিউটিচিয়ানৰ এটা ইণ্টাৰ্ণশ্বিপ কৰাৰ পিছত তেওঁ নিজে কাইলৈকে যেতিয়া খুলিব মেলিব, যেনেকে বিউটি পাৰ্লাৰ এখন কেনেকে ষ্টাৰ্ট কৰিব, কেনেকে কি, তাৰ উপৰি আমি তেওঁলোকক এইখিনি পৰ্যন্ত গাইডেঞ্চ দিওঁ যে তেওঁ টেক্স ৰিলেটেড যিমানখিনি বস্তু থাকে, বস্তু এটা বিজনেচ এটা ষ্টাৰ্ট কৰাৰ প্ৰথম যিবিলাক ষ্টেপ থাকে, সেইবোৰৰ চব আমাৰ গাইডেঞ্চবোৰ আমি দিওঁ। তাৰ উপৰি আমি লোনৰ ফেচিলিটিজ অভাৰঅল যিহেতু আমি গম পাইছো আপুনি ইমানখিনি কৰি আছে, ইমানকেইটা প্ৰফেশ্যন আপুনি মেইনটেইন কৰি আছে, গতিকে হোৱাট ডু ইউ থিংক মানে আপোনাৰ ইন-লজৰ পৰা কিমানখিনিলৈকে ছাপৰ্ট আছে আপোনাৰ লাইফত? তেওঁলোকৰতো ছাপৰ্ট নাথাকিলে সেইটো ইম্পচিবল কথা, কাৰণ আমাৰ ঘৰত বহুত মানুহ নাই, মোৰ শাহু শহুৰ, মোৰ হাজবেণ্ড, মই আৰু মোৰ দুটা ল'ৰা ছোৱালী, গতিকে তাহাঁতৰ তেওঁলোকৰ ছাপৰ্ট নাথাকাহেঁতেন মই আজি ল'ৰা ছোৱালী তেওঁলোকে স্কুল যায়, মই মোৰ নিজৰ কামত যাওঁ, মোৰ আজি মোৰ মাদাৰ ইন ল' তেখেতৰ ছাপৰ্টখিনি ইমানেই বেছি, গতিকে ইমান মোক ধৰি নাথাকে যে মই ঘৰৰ কিমানখিনি মই দায়িত্ব লৈছো বা নাই লোৱা, তাৰে মাজেৰে যিখিনি পাৰো মই কৰোঁ, কিন্তু তেওঁলোকৰ ছাপৰ্ট নোহোৱাহেঁতেন তো মই এইখিনি কৰিবই নোৱাৰিলোহেঁতেন। Obviously, বহুতখিনি support পাব লাগিব তেতিয়া মানুহে ইমানখিনি কৰিব পাৰিব, কাৰণ কাৰণ মোৰ কাম কামৰ ইমান টাইমৰ কোনো কথা নাথাকে, কাৰণ দিনত সানশাইন, আকৌ আবেলি মোৰ আকৌ মোৰ গোল্ডেন শ্বাৱত যাব লাগে, গতিকে মই অকণমান দেৰিকে ঘৰ সোমাব লাগে, কিন্তু তেওঁলোকৰ support নাথাকাহেঁতেন এইখিনি কৰিব নোৱাৰিলোহেঁতেন। Okay, so এতিয়া যদি আমি জুৰি শইকীয়াৰ চাইল্ডহুডৰ বিষয়ে অলপমান জানো, মানে কেনেকুৱা আছিলে শৈশৱ কাল? আমি বেচিকেলি আমি লোৱাৰ আছামৰ মানুহ হয়, কিন্তু মোৰ জন্ম হৈছে ডিফু কাৰ্বি আংলাং, তাতে দেউতাৰ পষ্টিং আছিলে, দেউতা পুলিচ ডিপাৰ্টমেণ্টত আছিলে, তাৰপিছত আমাৰ তিনিটা ল'ৰা ছোৱালী, বেছ ঘৰুৱা পৰিৱেশতে ডাঙৰ হৈছো, পৰিয়ালৰ বাকীবিলাক আমাৰ অন্য ৰিলেটিভছ বিলাকৰ লগত খুব ক্লজ কানেকশ্যন এটা, গতিকে এটা হেপী চাইল্ডহুড আৰু, গতিকে সেই সেনেকে ডাঙৰ হৈছো, কিন্তু খুব ইনডিপেণ্ডেণ্ট এটা মাইণ্ডছেট এটা মাহঁতে সৰুৰ পৰাই কিন্তু আমাক সেই হেৰিটো দিছিলে, মানে সেই ইনডিপেণ্ডেন্সটো আছিলে আমাৰ। Actually, মানুহে বহুত ল'ৰা ছোৱালীক ইউ ন বান্ধি বান্ধি ডাঙৰ কৰে, বাট আই গেছ মানে যদি ইনডিপেণ্ডেন্সিটো সৰুতে বুজাই দিয়ে এক্সেক্টলি কি হয় পিছতকে প্ৰবলেম নহয়। এইটো মানে আৰু মানে লগতে মানে আমাক এইটো শিকাইছে যে নিজৰ এটা বাউণ্ডেৰীত থাকি কেনেকে তথাপিও মানুহে ইনডিপেণ্ডেণ্ট মাইণ্ডছেট এটা ৰাখিব পাৰে, সেইবোৰ আমাৰ সৰুৰ পৰাই তেনেকে দিছিলে, আমি ডাঙৰ হৈছো। ওকে ওকে, সো আমি সিরিয়াস কথাটো বহুত পাতিলো, এতিয়া অকণমান মই ফান লাইনত আহিছো, এটা ৰেপিড ফায়াৰ ৰাউণ্ড ৰাখিছো মই আপোনাৰ কাৰণে। ওকে, সো ইটস মই কেইটামান কোৱেশ্চন কম এণ্ড আপুনি সেইটো এনসার কৰিব লাগিব, ধৰক ওৱান ৱৰ্ড বা তেনেকুৱা টাইপ, জি জি আপোনাৰ ধৰক মাইণ্ডত আহে ফৰ দা ফাৰ্ষ্ট। ঠিক আছে ঠিক আছে, সো ফেভৰিট মুভি, ফেভৰিট মুভি
মোৰ ফেভৰেট মুভি হৈছে চিলচিলা, কাৰণ অমিতাভ বচ্চন আৰু ৰেখা মোৰ অল টাইম ফেভৰেট, অ'কে মই বিৰাট ভাল পাওঁ। ইয়া মই চাইছো, মোৰ মায়ো একচুৱেলি বিৰাট ভাল পায় অমিতাভ হা বচ্চন ৰেখাৰ জৰী। হা অ'কে চ' ফেভৰেট মেকআপ আৰ্টিষ্ট ফেভৰেট মেকআপ আৰ্টিষ্ট বুলি ক'লে মোৰ বহুত আছে, বাহিৰৰ বিলাকো আছে আৰু আমাৰ আমাৰ ইয়াৰ ইয়াৰে ভিতৰতো কিছুমান আছে। যেনেকে মই ব্ৰাইডেল মেকআপত মোৰ কল্যাণী বৰ্মনৰ মেকআপ ভাল লাগে। তাৰপিছত অ'কে মোৰ কিছুমান নিজৰ ষ্টুডেণ্ট আছে, তেনেকে এটা মোৰ মোৰ ষ্টুডেণ্ট মফিজ আলী বুলি মোৰ ষ্টুডেণ্ট হয়। ইয়া তাৰপিছত অ'কে তেনেকে আৰু কোনবা কোনবি আছে, তেনেকে নেশ্যনেল লেভেলৰ হ'লে অমৃতা পিল্লাই এনেকুৱা নিচিনা এনেকুৱা কিছুমান মেকআপ আৰ্টিষ্ট, গতিকে স্পেচিফিকলি ক'ব নোৱাৰো, চবৰে বেলেগ বেলেগ কিছুমান থাকে ভাল। অ'কে অ'কে চ' আপোনাৰ মতে যদি লাভ ডিফাইন কৰিব যায় তে কেনেকে ডিফাইন কৰিব, হাউ ডু ডিফাইন লাভ? লাভ লাভ ইজ আনকণ্ডিশনেল, যেতিয়া অ'কে কণ্ডিশ্যন নাথাকিব দ্যাট ইজ লাভ। ভেরি ট্রু। চ' নাও ইফ ইউ হ্যাড টু ডিফাইন ইয়ার সেলফ, যদি এটা গান দি পেলাই আপুনি নিজক ডিফাইন কৰিব যায়, তেতিয়াহ'লে কোনটো গান দি আপুনি নিজৰ পাৰ্চনেলিটিটো ডিফাইন কৰিব? তেনেকে গানটো বহুত আছে, কিন্তু যদি মোৰ পাৰ্চনেলিটি বা কিবা এটা মোৰ হেৰি এটা মনত চবৰে এটা সৰু সৰু ডিজায়াৰ কিছুমান থাকে, তেনেকে দিল অ'কে হে ছোটা সা ছোটি সি আশা, এই গানটো মোৰ ফেভৰেট। নাই, সো ইটস লাইক হ্যাপি চাইল্ডহুড, হ্যাপি হ্যাপি গান আর। ওকে সো ইফ নট এন্টারপ্রেনিউর বা ইফ নট ডিরেক্টর অফ এনআই হোক বা আপনার সানশাইন একাডেমির যে হোক, আপনি যদি একটা প্রফেশন নহলে হয় তেতিয়া জুৰি শইকীয়া কি হল হয়? তেতিয়াও এনিৱে সামহাও অৰ আদাৰ বিজনেছটো কৰিলোহেঁতেনে, নাজানো কি কৰিলোহেঁতেন, কিন্তু মানে মই তেতিয়াও কিবা নহয় কিবা এটা বিজনেছ কৰিলোহেঁতেন আৰু, মই উইদাউট So you love মানে being a এইবিলাক business woman, Nikki? হা ইয়েছ, মই ভাবিব নোৱাৰো বিয়ণ্ড দেট। Okay, that's very good. Okay, so now coming to jihetu mor interview to alap koru koru ke rakhu, gotike coming short, I keep a question to every guest. Okay, to he question to hoise je apunar oha 5 bochor ba 7 bochorot nijok ba jodi apni society r karone kiba koribo bisare, so how would you want to see yourself, kenuka ke apni nijok chabo bisari? মই চাব বিচাৰিম যাতে মই নৰ্থ ইষ্টৰ বহুত ল'ৰা ছোৱালীক এষ্টাব্লিছ কৰিব পাৰোঁ আৰু অবভিয়াছলি তেওঁলোকৰ ভাল উপাৰ্জনৰ পথ কিছুমান তেওঁলোকক দেখুৱাব পাৰোঁ, মোৰ চানশ্বাইন ফাৰ্ম গ্ৰ' হওক বহুত বেছি, বাচ অকে তাৰ বাহিৰে অন্য কোনো ডিজায়াৰ নাই তেনেকুৱা। অকে সো লাষ্ট ৱৰ্ডছ ফৰ দ্য ভিউৱাৰ্ছ অফ নো উইথ নেনা, হা হা লাষ্ট ৱৰ্ডছ ফৰ দ্য ভিউৱাৰ্ছ অফ নো উইথ নেনা, যোনখিনি ভিউৱাৰ্ছ আছে অ'কে তেওঁলোকৰ কাৰণে আচ্ছা লাষ্ট ৱৰ্ড। অ'কে লাষ্ট ৱৰ্ড অ'কে, মই বিচাৰিম যে দৃষ্টি নাইনা বহুত বেছি গ্ৰ' হওক, তাইৰ শ্ব'টো বহুত ভাল হওক আৰু আমি আৰু বহুত ভাল ভাল আমি আমি কিছুমান গেষ্টক আমি ইয়াতে লগ পাওঁ আৰু অল দ্য বেষ্ট দৃষ্টি। থেংক ইউ জুৰিবা, ইট ৱাজ লাভলি টকিং উইথ ইউ। মই একচুৱেলি থেংক ইউ, লগ পাইছো আগতে, বাট এনেকে ইমান টাইম টু চাগে আমি কথা পতা কেতিয়াও আমি চান্স পোৱা নাছিলো, বাট ষ্টিল ইট ৱাজ ভেৰি নাইচ টকিং উইথ ইউ এণ্ড আই উইচ ইউ অল দ্য বেষ্ট আপোনাৰ সানশাইন প্ৰফেচনেল যিমান কৰ্চেছ চাইছে, আই উইচ ইউ ছাকচেছ এণ্ড থেংক অলছো ইউ, লগতে টু দ্য ষ্টুডেণ্টছ হু আৰ ইউ ন' অভাৰ দেয়াৰ, যোনে আপোনাৰ পৰা এটা এক্সপেক্টেশ্যন ৰাখি পেলাই ইমানখিনি কামত আগবাঢ়িছে, টু দেম অলছো অল দ্য বেষ্ট এণ্ড উইচ দেম লাক। চ' থেংক ইউ থেংক ইউ সো মাচ। কৰিবা। So this was it, Juriba. আকৌ লগ পাম তেনেহলে এনেকে, obviously এবাৰ দীঘলীয়াকে, এবাৰ দীঘলীয়াকে, ওকে ওকে দেন বা থ্যাংক ইউ এন্ড টাটা, ওকে বাই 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 বাই। Okay, so this was it, Juriba, and it was very lovely talking with her. She's such a happy soul, and we'll be back to again on our next interview with some special and interesting guests. I'll be uploading the posters very soon.